Hey guys, good morning. সকলোকে মই অন্য এটি নতুন ব্লগ লৈ স্বাগতম জনাইছো। কি খবৰ আপোনালোকৰ? নিশ্চয় ভালেই। আৰু আজি ৰাতিপুৱাই মোৰ ছোৱালীৰ লগতে আৰম্ভ কৰিলোঁ ভিডিঅ'টো। আপোনালোকে চাই একদম শেষলৈকে চাব। আপোনালোকে চাই কেনে পালে ভিডিঅ'টো কমেণ্ট কৰিব নাপাহৰিব। তাই এখন লৈ ৰাতিপুৱা খেলি আছে। তাৰপিছত ভাবিলোঁ নাই ফুলখিনিকো দেখাই দিওঁ, ৰাতিপুৱাৰ ভাল লাগিব। ফুলখিনিকো অকণমান দেখাই দিলোঁ। খুব ধুনীয়া লাগে ন ৰাতিপুৱাৰ এই সতেজ সতেজ ফুলখিনি চাই। তাই মোক কৈ আছে তাইক ঠেলি দিব লাগে, তাই নিজে চলাব নাজানে, তাইক ঠেলি দিব লাগে তাই তেতিয়া তাই চলাব। এতিয়া আবেলিৰ সময়, ভাবিলোঁ অলপমান তিলৰ লাড়ুকে বনাওঁ চাহ খাবৰ কাৰণে। সেইকাৰণে অলপমান তিল ল'লোঁ আৰু অলপমান গুড় ল'লোঁ। এইখিনি ভাবিলোঁ আপোনালোকৰ লগতো ৰেচিপিটো শ্বেয়াৰ কৰোঁ। এইখিনি বনাবৰ কাৰণে তিলখিনি অকণমান সময় ৰোষ্ট কৰি ল'ব লাগে। এতিয়া মই এইখিনি ৰোষ্ট কৰি ল'লোঁ। ৰোষ্ট কৰি বেছি ৰঙচুৱা কৰি নেপেলাব। এতিয়া মই গুৰখিনি গলাই লৈছোঁ ভালকৈ। পূৰা গলি যোৱাৰ পিছত মই ইয়াতে তিলখিনি দি দিছোঁ। তিলখিনি দিয়াৰ পিছত এয়া আমাৰ তিলৰ লাড়ু দি হৈ গ'ল। এয়া আমাৰ বৌয়ে তিল পিঠা বনাইছিলে, ভাবিলোঁ আপোনালোকৰ লগতো অকণমান শ্বেয়াৰ কৰিম ৰেচিপিটো। কিন্তু ৰেচিপিটো শ্বেয়াৰ কৰা নহ'লে, কাৰণ কিবা কাৰণবশতঃ মোৰ মোবাইলৰ পৰা ভিডিঅ' ক্লিপটো ডিলিট হৈ গ'ল। সেইকাৰণে ভাবিলোঁ নাই অকণমান পিঠাকেইটাকে অকণমান দেখাই দিওঁ। এই পিঠাটো আমাৰ বৌয়ে বনাইছে দেই, মই বনোৱা নাই। ৰেচিপিটো শ্বেয়াৰ কৰা নহ'লে, এইটোৰো পিঠাগুড়ি চেৱৈ বনাই আছিলে, এইটো ৰেচিপিটো দিয়া নহ'লে। এইটো কিন্তু খাবলৈ কিন্তু বহুত টেষ্টি হয়, গাখীৰ আৰু নাৰিকল দি বনায়। মোক বনাই দিছিলে অলপমান, বহুত ভাল লাগিছে খাই পেলাই। সেই বনোৱাটোহে অকণমান দেখাই দিলোঁ কেনেদৰে বনায়। চাওকচোন কেনেদৰে বনাইছে। বনাতে অলপ কষ্টও হয় কিন্তু খাবলৈ কিন্তু মুখৰ জুতিটো খুবেই বেছি ভাল লাগে। হাই গাইজ, এয়া বা আহিছিল বহুত দিনৰ মূৰত ফুৰিবলৈ। ভাবিলোঁ অকণমান ভিডিঅ' কৰিয়ে ৰাখোঁ। এইজনী আমাৰ পিলিকি, যোৱাৰ সময়ত ভাবিলোঁ অকণমান ভিডিঅ' কৰিকে ৰাখোঁ। ফটো চটো উঠি ৰিলোঁ বনালোঁ আমি, এতিয়া ভাবিলোঁ নাই অকণমান ভিডিঅ' কৰিও ৰাখোঁ। কিবা এটা কৈ দিয়ক বাই। আপোনালোকে যদি মোৰ এই ভিডিঅ'টো ভাল পালে লাইক, কমেণ্ট, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। আৰু লগতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব। ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে বহুত ধন্যবাদ।